Hi guys, welcome back to my YouTube channel Jyoti Boru Deka and Nandini. So aji ami mane puri jabo ahisu aru mane ahi ahi etia ami pachim Medinipurt paisu aru apunalokok dekhoi asu pachim Medinipurt khon kene pachim Medinipurt hoy. Hotel hoy mane amar ahomor nisina no hoy aru hotel bilak yate ala belek dhoronor. এখন চা হোটেল মই মেদিনীপুরৰ হোটেল দেখুৱাইছো আপোনালোকক ভিতৰৰ ফালে চাওক কি ধুনিয়া ভিতৰৰ ফালে বহুত ধুনিয়া হয় কিন্তু মেদিনীপুর দাদা ইয়া পশ্চিম মেদিনীপুর খানা মিলতা হে ইয়াহা Hi hi. Hey, do you? Yeah. Or can I cut it? Yeah, hello. Guys, Peter, how beautiful the house is. But the outside is very cold. No, hey, Aru. Hey, Aita, can you go back to the house? Yeah, there. সাবিন ঢালে দাদা দোকানখন আপুনা আপুনাৰ নেকি আমাৰে মই হয় নেকি মানে আপুনি এখন অসমীয়া কৈছে এই আচ্ছা মানে অসমৰ পৰা আহিছে আৰু পুৰি চাবলৈ আৰু দোকানখন আপুনাৰে কি হয় দোকান কিলা মালা আছে কি বাকানি অলপন চুলি কাটা গাইস মানে দাদাজন আমাৰ লগতে আহিছে পুৰি যাবলৈ এনে বহিছে আৰু দোকানখনত এনে থেমালিতে কলো দোকানখন আসলতে এউৰ নহয় দোকানখন ইয়াৰে হয় ইয়া চাওক আমাৰ মানুহবিলাকে মানে কুঁহিয়াৰৰ ৰস মানে এনেকুৱা খাইছে মানে চাওক এই এক গিলাচত কিমান দহ টকা সস্তা হে দাম বাংলা কথা বলছে নে বাংলাও শিখতে হবে তো শুধু হিন্দি শিখলে হবে সব জায়গায় হবে নি তো হিন্দি বাংলা তো বলতে হবে গ্লাস ফ্রি কে দিব নাকি ক্যামেরা উঠাইছো ফ্রি দেব হ্যাঁ কেন দেব নি ফ্রি দি না গ্লাস মানে পয়সা নি দিও আর ক্যামেরা উঠাইছো যে হেতা এখন হইলে এক গ্লাস দিলে পানি হে আর কইয়াল রস পানি হে শুধু রস দেব পানি দেব নি এনে হে মিঠা রস তো পানি নি সিনা এরকম দিও না গ্লাস আমাৰ অসমত মাতিম আপোনাৰ আলহী খাব কল আপোনালোকে কুঁহিয়াৰৰ ৰস খালে নে নাই নাই খোৱা কিয় নাখায় কি এগিলাচ এগিলাচ খাবলৈ আহিছে পোৱা নাই ঘৰত নাতিনীক মনত পৰিছে নেকি নাতিয়া মনত পৰিছে টেনচন বুলি ক'লে নহ'ব কিবা ক'ত আহি পাইছা দাদা ৰিক্সাখন আপোনাৰ নেকি একবাৰ দোকানখন আপোনাৰ হয় এবাৰ ৰিক্সাখন আপোনাৰ হয় কিন্তু ৰিক্সাখন ভাঙি ছিঙি গৈছে দেখোন আৰু দাদা আপুনি হেণ্ডিমেন নে কি হয় দাদা এইটো আপোনাৰ বাইদেউ হয় মৰম চৰম কৰা নে নকৰা পিছত বাইদেউ দেখোন বেছি হাহা নাই অলপ কমকে মৰম কৰে হল পাইছো মৰম কৰে আমি আৰু সংগী আৰু মৰম কৰি দে দে ঠিক আছে কৰি আতে অসমীয়া বুজি পাই বুজি নাপাই বাংলা বুজি পাই বলছন বাংলা কি বলো বাড়ি ইয়াতে হ্যাঁ বাড়ি চন্দ্রকোনার কি ধার নবকলা চন্দ্রকোনার নবকলা এটা কিংকে হদিম অসমীয়া বুজি কি কাজ কৰো টটো জ্বলাই এজন আছিল আকৌ এতিয়া ছেকেণ্ডজন মালিক হয় দুজন মালিক
কিন্তু হসা মালিকও নহয় আকো মানে ফরমনত আহা মালিক আর হেৰাই ভাল লাগিছে এতিয়া আমি দুপৰীয়াৰ ভাত খালো ভাত খাই এতিয়া আমি পুৰিলৈ যাত্ৰা কৰিম মানে খুব ভাল লাগিছে ভাত মানে মানে কি জাগা হেৰি পশ্চিম মেদিনী মন নামটো কো ভালকে কবা নাজানা যদি কি ভিডিঅ'ত উঠাম এটা কো বাইদেউ আমি তাতে তাৰমানে গাড়ী ঘৰ ৰাখিলো কি পুৰ পশ্চিম আপুনি কি ভৰি দাঙি আছে ধেমালি কৰিছো আৰু মানে বাহিৰত আহিছো অসমৰ বাহিৰত আহিছো বহুত ভাল লাগিছে আৰু আপোনালোককো এনেই দেখুৱাইছো ভিডিঅ'টো চাই কেনে লাগিলে ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বাই।